এইটো ভিডিও মই বহুত ভাবি চিন্তি বনাইছো জানো আপোনালোকৰ বহুতৰে সহায় হয় বা আপোনালোকৰ বহুতৰে লাভ হয় যদি আপোনালোকে অসম পুলিচত এপ্লাই কৰিম বুলি ভাবি আছে তেনেহলে এইটো ভিডিও সম্পূৰ্ণ কৰি চাব বা আপোনালোকে যদি এপ্লাই কৰিছে তেনেহলে এইটো ভিডিও সম্পূৰ্ণ কৰি চাব গুড মৰ্নিং এভৰিওৱান যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহলে এতিয়া সাবস্ক্রাইব কৰি দিয়ক লগতে বেল আইকনটো বজাই দিয়ক আৰু যদি আপোনালোকে ভিডিওটো চাই আছে তেনেহলে লাইক কৰিব নাপাহৰিব আপোনালোকে অসম পুলিচত নিশ্চয় এপ্লাই কৰিব প্ৰায় 9টা ধৰণৰ পোষ্ট আছে এই 9টা পোষ্টত আপোনালোকে কিছুমানে বেলেগ বেলেগ পোষ্টত এপ্লাই কৰিব আৰু কিছুমানে এটা বা দুটা পোষ্টত এপ্লাই কৰিব ধৰি লৈছো আপোনালোকে 8 পাছ বা 10 পাছ তেনেহলে আপোনালোকে এপ্লাই কৰিব পিয়ন আৰু চকীদাৰত কিন্তু টোটেল পোষ্ট আছে 9টা এতিয়া বহুতে সুধি আছে মই গোটেইকেইটা পোষ্টত এপ্লাই কৰিব পাৰিম নে নিশ্চয় পাৰিব যেনেকে ধৰি লৈছো আপোনালোকে এ বি ইউ বি যদি এ বিত আপোনালোকে মেট্ৰিক পাছ কৰিছিল তেতিয়া এপ্লাই কৰিব যদি হাই ছেকেণ্ডেৰী পাছ কৰিছে তেনেহ'লে দুটাতে এপ্লাই কৰিব ঠিক তেনেদৰে আপোনালোকে গোটেইকেইটা পোষ্টৰ বাবে যদি এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে তেনেহ'লে গোটেইকেইটা পোষ্টৰ বাবে এপ্লাই কৰিব পাৰে কেনেকে কৈছো ধৰি লৈছো আপোনালোকে 12 পাছ কৰিছে লগতে কম্পিউটাৰ চাৰ্টিফিকেটো আছে তেনেহ'লে কো পিষ্ট হওক বা টাইপিষ্ট হওক আপোনালোকে পিয়ন চকীদাৰ গোটেইকেইটা পোষ্টত এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ প্ৰব্লেম নাই এইখিনি হ'ল পোষ্টৰ বিষয়ে এতিয়া কথাটো হ'ল আপোনালোকে যে এপ্লাই কৰিব তাতে আপোনালোকে দুটা বস্তু ধ্যান দিব যদি এপ্লাই কৰিছেও তেতিয়াহ'লে আপোনালোকে দুটা বস্তু ধ্যান দিব এটা হ'ল ফটো এটা হ'ল ফোন নাম্বাৰ আপোনালোকে যেতিয়া এপ্লাই কৰিব ফাৰ্ষ্ট আপোনালোকৰ ফোন নাম্বাৰ এণ্টাৰ কৰিব লাগিব য'ত এটা পাছৱৰ্ড আহিব বা অ'টিপি আহিব সেই ফোন নাম্বাৰটো আপোনালোকে ছেফটিত একদম ৰাখি থৈ দিব কাৰণ এ বি আৰু ইউ বিত এপ্লাই কৰা বহুতৰে ফোন নম্বৰটো নাই যাৰ কাৰণে অলপ প্ৰব্লেম হ'ব পাৰে এডমিট কাৰ্ড আহোঁতে যে নহওক কিয় কাৰো প্ৰব্লেম নহওক তাৰে আশা কৰোঁ চ' আপোনালোকে এতিয়াই যিটো ফোন নাম্বাৰ দিব সেই ফোন নম্বৰটো ভালকৈ ৰাখি থৈ দিব আকৌ এটা কথা কৈ দিওঁ যদি আপোনালোকে অসম পুলিচত এপ্লাই কৰিম বুলি ভাবি আছে অফিচিয়েল ৱেবছাইট দিয়া আছে তাতে গৈ আপোনালোকে সকলো ডিটেইলছ চাব পাৰে এভৰিথিং ডিটেইলছ দিয়া আছে এইটো ভিডিঅ'তে গম পাই যাব আপোনালোকে লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে তাৰে পিছত আহিল ফটো আপোনালোকে ফটো যিখন দিব সেই ফটোখন বহুত ক্লিয়াৰিটি ফটো দিব জানো আপোনালোকৰ ৰিজেক্ট নহয় বেকগ্ৰাউণ্ডটো ভাল দিব আপোনালোকে সকলো লিখা আছে অফিচিয়েল ৱেবছাইটত তাৰে বাহিৰেও আপোনালোকে যিখন ফটো উঠিব কোনো ধৰণৰ ছানগ্লাছ বা কোনো ধৰণৰ কেপ পিন্ধি নুঠিব জানো আপোনালোকৰ ফেচ টু ফেচ গোটেই উঠে অৰ্থাৎ গোটেই ফেচখন উঠে তাৰে আশা কৰিব যে নহওক কিয় এইটো ভিডিঅ'ত এইখিনি এইটো ভিডিঅ' আপোনালোকৰ বাবে বহুতেই ইম্পৰ্টেণ্ট যদি এপ্লাই কৰিম বুলি ভাবি আছে বা এপ্লাই কৰিব বা এপ্লাই কৰিছে তেনেহ'লে এইটো ভিডিঅ' আপোনালোকৰ সকলোকে শ্বেয়াৰ কৰি দিয়ক যিমান লগৰ বন্ধু বান্ধৱী আছে যিসকলে এপ্লাই কৰিব জানো তেওঁলোকৰ ৰিজেক্ট নহয় আজিলৈ ইমানে পূৰ্ণ লগ পোৱাৰ আশাৰে মই যিটো মানে জয় আই অসম অফিচিয়েল ৱেবছাইট দি আছে ডেছক্ৰিপশ্যনত আপোনালোকে সোমাই যাওক আৰু চাওক বাই বাই